সকলে মাঘৰ প্ৰথমটো বুধবাৰে পালন কৰে ভোগালী বিহু। মঙ্গলবাৰে বকলিয়া ঘাটত অঞ্চলটো তিৱা সকলে সমূহীয়াকৈ খাই উৰুকাৰ এখাজ আৰু ৰাজাপথাৰত সমজুৱাকৈ এবাৰ ভোজ ভাত খালে অঞ্চলবাসী এইদৰে আজি ঘৰে ঘৰে পালন কৰা হৈছে তিৱা পিছু অৰ্থাৎ ভোগালী বিহু। আৰু এনেদৰে তিৱাসকলে আজি ভোগালী বিহু আয়োজন কৰিছে। ৰেচনাবাদ চাওঁ হওক আমাৰ সংবাদদাতা ৰাজবীৰ সিঙৰ এক প্ৰতিবেদন। আজি এই রাজাপথাৰ তিনিআলি তিৱা গাঁৱত মাঘ বিহুৰ উপলক্ষে ইয়াত ভোগালী বিহুৰ আয়োজন কৰিছে। এই ভোগালী বিহুৰ লগত সংগতি ৰাখি ইয়াত তিৱাসকলৰ নৃত্য ইয়াত পৰিৱেশন কৰা আমি দেখিবলৈ পাইছোঁ। উৎসৱমুখৰ এটা পৰিৱেশ আমি দেখিবলৈ পাইছোঁ। এই তিৱাসকলৰ এই মাঘৰ মাহটো প্ৰথম মাহ বিহুত তেওঁলোকৰ প্ৰথম মঙলবাৰ আৰু বুধবাৰে পৰম্পৰাগতভাৱে এইটো বিশু অৰ্থাৎ মাঘৰ বিহু এইটো উদযাপন কৰিবলৈ লয়। গতিকে এই পৰম্পৰাভাৱে তেওঁলোকে এই বছৰৰ পৰা মিলিজুলি ডেকা গাভৰু বুঢ়া বুঢ়ী সকলোৱে মিলিজুলি এটা এই অনুষ্ঠানটো ভোগালী বিহু মাঘ বিহু উৎসৱটো পালন কৰিবলৈ লৈছে। সুন্দৰ এটা পদক্ষেপ, সুন্দৰ এটা অনুষ্ঠান আমি এতিয়াত উপভোগ কৰিবলৈ পাইছোঁ। আৰু আজিৰ দিনটোতে সঁচাকৈ আমাৰ তিৱাসকলে যুৱক যুৱতীসকলক লগত লৈ উলহ মালহেৰে এই উৎসৱটি উদযাপন কৰা আমি দেখিবলৈ পাইছোঁ। আচলতে মই ভোগালী বিহুৰ লগতে ভোগালী পিছুৰ আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সঁচাকৈ আজি অতি আনন্দৰ বিষয়, আজি উৎসৱ পৰিৱেশ সকলোৱে ইয়াতে অমিল মিলেৰে এনেদৰে ভোগালী বিহু